নমস্কাৰ জয় হিন্দ বন্দে মাতৰম বন্ধুসকল আমাৰ নতুন এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি এনচিয়েণ্ট আৰবান চিভিলাইজেচন সম্পৰ্কে আলোচনা কৰিম অৰ্থাৎ প্ৰাচীন নগৰীয়া সভ্যতা সম্পৰ্কে ভাৰতৰ প্ৰাচীন নগৰীয়া সভ্যতা বুলি কোৱাৰ লগে লগে আমি হিন্দু সভ্যতাৰ কথা বুজিব লাগিব গতিকে এই ভিডিঅ'ত আমি হিন্দু সভ্যতাৰ বৈশিষ্ট্য বুলি হিন্দু সভ্যতাৰ সময়ছোৱাত কি ধৰণৰ ধৰ্মীয় বিশ্বাস আছিল তেওঁলোকৰ অকুপেশ্যন অৰ্থাৎ জীৱিকা কি ধৰণৰ আছিল ব্যৱসায় বাণিজ্য সম্পৰ্কে আলোচনা কৰিম আৰ্ট এণ্ড কালচাৰ আৰু লগতে হিন্দু সভ্যতাৰ সমসাময়িক অন্যান্য বিশ্বৰ যি সভ্যতা আছে সেইসমূহৰ সম্পৰ্কে আলোচনা কৰিম আমি প্ৰথমতে বিষয়সমূহৰ ওপৰত থুল মূল আভাস ল'ম তাৰপিছত হিন্দু সভ্যতাৰ পৰা আহিব পৰা সম্ভাৱ্য বিভিন্ন ধৰণৰ এম চি কিউ আলোচনা কৰিম যিবোৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহত ইতিমধ্যে আহি গৈছে পৃথিৱীত বিভিন্ন সময়ত বিভিন্ন সভ্যতা গঢ় লৈ উঠিছে এই ক্ষেত্ৰত এটা বস্তু লক্ষণীয় যে প্ৰতিটো সভ্যতা নদীৰ পাৰতেই গঢ় লৈ উঠিছে সিন্ধু নদীৰ পাৰত সিন্ধু সভ্যতা নীল নদীৰ পাৰত মিছৰিয়া সভ্যতা ইউফ্ৰিটিছ আৰু টাইগ্ৰিছ নদীৰ পাৰত বেবিলনীয় সভ্যতা হুৱাংহু আৰু য়াং চিকিয়াং নদীৰ পাৰত চীনা সভ্যতা এতিয়া প্ৰশ্ন হয় যে পৃথিৱীৰ যিমান সভ্যতা আছে নদীৰ পাৰতেই কিয় গঢ় লয় ইয়াৰ অন্তৰালত বহুকেইটা কাৰণ আমি ক'ব পাৰোঁ যে নদীৰ পাৰৰ মাটি সাৰুৱা হয় পশুপালনৰ কাৰণে সুবিধা হয় খেতিৰ বাবে যাতায়তৰ বাবে সুবিধাজনক হয় যাৰ জৰিয়তে তেওঁলোকে বেহা বেপাৰ কৰিব পাৰে গতিকে এইবোৰ কাৰণ আছিল যে নদীৰ পাৰতে সভ্যতাসমূহ গঢ় লৈ উঠে হিন্দু সভ্যতা ভাৰতৰ আটাইতকৈ পুৰণি সভ্যতা হিন্দু সভ্যতাৰ বৈশিষ্ট্য কি ধৰণৰ আছিল উন্নত নগৰ পৰিকল্পনা হিন্দু সভ্যতাৰ যি নগৰসমূহ নিৰ্মাণ কৰা হৈছিল সেইবোৰ ৱেল প্লেণ্ড আছিল ৰাস্তা ঘাট বা নলা নিৰ্মাণৰ যি কৌশল সেইসমূহ উন্নত আছিল তেওঁলোকৰ ৰাস্তাসমূহ চিধা আছিল আৰু ৰাস্তাৰ কাষে কাষে নলা নিৰ্মাণ কৰা হৈছিল যাতে মানুহৰ ঘৰৰ যিবোৰ আৱৰ্জনা আছে সেইসমূহ ৰাজহুৱা নলাত গৈ পৰিব পাৰে মানুহৰ বাথৰুমৰ ব্যৱস্থা আছিল চাওক আজিৰ পৰা কিমান হাজাৰ বছৰ আগত সেই সময়ত স্নানাগাৰৰ ব্যৱস্থা কৰিছিল তেওঁলোকে প্ৰতিটো স্নানাগাৰৰ পৰা এটা নলাৰ ব্যৱস্থা কৰিছিল যিটোকে ৰাস্তাৰ কাষৰ নলাত গৈ পৰিছিল গতিকে ৱেল প্লেণ্ড আছিল তেওঁলোকৰ নগৰ পৰিকল্পনা ঠিক আছে তাৰপিছত আহে হিন্দু সভ্যতাৰ মানুহৰ ধৰ্মীয় বিশ্বাস কি ধৰণৰ আছিল হিন্দু সভ্যতাৰ লোকসকলে বিভিন্ন দেৱ দেৱীৰ পূজা অৰ্চনা কৰিছিল তেওঁলোকে মাতৃদেৱীৰ পূজা অৰ্চনা কৰিছিল শিৱৰ অন্য ৰূপ জুনি আৰু লিংগক তেওঁলোকে পূজা কৰিছিল প্ৰকৃতকৈ হিন্দু সভ্যতাৰ বাহিন্দাই পূজা অৰ্চনা কৰিছিল গছ গছনি পানী জুই আদিত তেওঁলোকে পূজা অৰ্চনা কৰিছিল সূৰ্য দেৱতাক পূজা কৰাৰ প্ৰমাণ পোৱা যায় তেওঁলোকে পশুপতি অৰ্থাৎ শিৱৰ যি ৰূপ পশুপতি ৰূপক তেওঁলোকে পূজা অৰ্চনা কৰিছিল অকুপেশ্যন অৰ্থাৎ তেওঁলোকৰ যি জীৱিকা জীৱিকা যদি আমি চাবলৈ যাওঁ কৃষি কাৰ্য আছিল হিন্দু সভ্যতাৰ বাহিন্দাৰ মূল জীৱিকা তেওঁলোকে ঘেঁহু গম জপ বাৰ্লি আদি উৎপাদন কৰিছিল বিভিন্ন ধৰণৰ ফল মূলো উৎপাদন কৰিছিল অৱশ্যে ধান খেতি কৰাৰ তেনেকুৱা বিশেষ প্ৰমাণ পোৱা নাযায় হিন্দু সভ্যতাৰ বাহিন্দাসকলে ব্যৱসায় বাণিজ্য চলাইছিল তেওঁলোকৰ অন্যান্য যিবোৰ সভ্যতা আছিল মেচুপতিমীয়া সভ্যতাৰ বাহিন্দাৰ লগত তেওঁলোকৰ ব্যৱসায় বাণিজ্যৰ প্ৰমাণ পোৱা গৈছে ওমানৰ পৰা তেওঁলোকে বিভিন্ন ধৰণৰ কেঁচা সামগ্ৰী আমদানি ৰপ্তানি কৰিছিল ঠিক বিভিন্ন ধৰণৰ মৌনি তেওঁলোকে নিৰ্মাণ কৰিছিল মাটিৰ পুতলা তেওঁলোকে নিৰ্মাণ কৰিছিল পুৰা মাটিৰ বাচন বৰ্তন নিৰ্মাণ কৰি বিভিন্ন ঠাইৰ লগত বেপাৰ বাণিজ্য তেওঁলোকে চলাইছিল এতিয়া বিশ্বত বিভিন্ন সময়ত বিভিন্ন সভ্যতা গঢ় লৈ উঠিছিল আৰু পতন ঘটিছিল হিন্দু সভ্যতাৰ সমসাময়িক সভ্যতা হৈছে মেচুপটিমিয়া আৰু চুমেৰিয়া সভ্যতা বন্ধুসকল আমি থুলমূলকৈ বিষয়খিনি বুজিলোঁ এতিয়া আমি মূল প্ৰশ্নখিনি চাওঁ প্ৰথম প্ৰশ্নই কৈছে হৰপ্পা চহৰখন কোনখন নদীৰ পাৰত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰাবি নদীৰ পাৰত অৱস্থিত বন্ধুসকল ইয়াত এটা মন কৰিবলগীয়া দিশ ইয়াত হৰপ্পা চহৰখনৰ কথাহে কৈছে হৰপ্পা সভ্যতাৰ কথা কোৱা নাই যদি হৰপ্পা সভ্যতা বুলি আহিলে হয় যে হৰপ্পা সভ্যতা কোনখন নদীৰ পাৰত গঢ় লৈ উঠিছিল তেতিয়াহ'লে হ'ব হিন্দু নদীৰ পাৰত কাৰণ হিন্দু সভ্যতাৰ আন এটা নাম হৈছে হৰপ্পা সভ্যতা হিন্দু সভ্যতা যথেষ্ট বিশাল এৰিয়ালৈ আছিল আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন চহৰ যেনে গুজৰাট ৰাজস্থান উত্তৰ প্ৰদেশ হাৰিয়ানা লগতে পাকিস্তান আফগানিস্তান আদি বিভিন্ন বিশাল এৰিয়ালৈ হিন্দু সভ্যতা গঢ় লৈ উঠিছিল এতিয়া হিন্দু সভ্যতাৰ প্ৰথম যিখন ঠাই আৱিষ্কাৰ হৈছিল সেইখন আছিল হৰপ্পা হৰপ্পাৰ দৰে আৰু বহুতো ঠাই হিন্দু সভ্যতাত আছিল যেনে হৰপ্পা মহেঞ্জোদাৰু চানসুদাৰু লোথাল ঢোলাবিৰা নাগেশ্বৰ বালাকোট তেনেকুৱা ধৰণৰ এতিয়া হৰপ্পা চহৰখন প্ৰথমতে আৱিষ্কাৰ হৈছিল বাবে হিন্দু সভ্যতাৰ আন এটা নাম হৈছে হৰপ্পা সভ্যতা গতিকে হৰপ্পা চহৰখন ক'ত পোৱা গৈছিল ৰাবি নদীৰ পাৰত বুজি পালে তাৰপিছত হৰপ্পা চহৰখন কোনে আৱিষ্কাৰ কৰিছিল হৰপ্পা চহৰখন দয়াৰাম চাহনীয়ে আৱিষ্কাৰ কৰিছিল নাইনটিন টুৱেণ্টি ওৱান চনত দয়াৰাম চাহনীয়ে মহেঞ্জোদাৰু চহৰখন কোনে আৱিষ্কাৰ কৰিছিল আৰ ডি বেনাৰ্জী নাইনটিন টুৱেণ্টি টু অৰ্থাৎ ৰাখাল দাস বেনাৰ্জী নাইনটিন টুৱেণ্টি টুত মহেঞ্জোদাৰু আৱিষ্কাৰ কৰিছিল যদি প্ৰশ্ন আহে সামগ্রিকভাৱে যে হিন্দু সভ্যতা বা হৰপ্পা সভ্যতা কোনে আৱিষ্কাৰ কৰিছিল ইয়াত চহৰৰ কথা কৈছে যদি সভ্যতাটোৰ কথা কয় তেতিয়াহ'লে হ'ব জন মাৰ্চেল জন মাৰ্চেল লগতে আছিল দয়াৰাম চাহনী আৰু ৰাখাল দাস বেনাৰ্জী এই তিনিজনে মিলি এই হিন্দু সভ্যতা আৱিষ্কাৰ কৰিছিল মনত ৰাখিব তাৰপিছত কৈছে হৰপ্পা বৰ্তমান ক'ত অৱস্থিত হৰপ্পা বৰ্তমান পাঞ্জাৱ চহৰৰ মন্তকুমাৰী জিলাত অৱস্থিত নেক্সট মহেঞ্জোদাৰু বৰ্তমান ক'ত অৱস্থিত মহেঞ্জোদাৰু বৰ্তমান হিন্দু প্ৰদেশৰ লাৰাকানা জিলাত অৱস্থিত ছিন্ধ প্ৰভিন্স অৰ্থাৎ পাকিস্তানত আছে হৰপ্পা আৰু মহেঞ্জোদাৰু বৰ্তমান পাকিস্তানতেই বেছিভাগ অংশ আছে নেক্সট মহেঞ্জু দাৰু শব্দটোৰ অৰ্থ কি অৰ্থাৎ লোকেল নেম যিটো মহেঞ্জু দাৰুৰ সেইটো কি মাউণ্ট অৱ দি ডেড অৰ্থাৎ মৃতকৰ সমাধি এইটো ইম্পৰ্টেণ্ট পৰীক্ষাত আহে হিন্দু সভ্যতাৰ কোনখন ঠাইত বিখ্যাত ৰাজহুৱা স্নানাগাৰ দ্য গ্ৰেট বাট বুলি কোৱা হয় উদ্ধাৰ হৈছে মহিঞ্জুদাৰুত উদ্ধাৰ হৈছে অলপ আগত আলোচনা কৰিছোঁ যে মহিঞ্জুদাৰুৰ যিটো ৰাজহুৱা স্নানাগাৰ উদ্ধাৰ হৈছে এইটোৰ আকৃতি কি আছিল চতুৰ্ভুজ আকৃতিৰ আছিল নেক্সট হিন্দু সভ্যতাৰ কোনখন চহৰক মিনি হৰপ্পা বুলি জনা যায় লোথাল লোথাল এখন চহৰ ৱেল প্লেন চহৰ আছিল এই চহৰখনক মিনি হৰপ্পা বুলি জনা যায় আৰু এইখনেই আছিল ভাৰতৰ আটাইতকৈ প্ৰাচীন পৰ্ট চিটি মনত ৰাখিব নেক্সট কুৱেশ্যনত এইটোৱে সুধিছে যে ভাৰতৰ আটাইতকৈ পুৰণি বন্দৰ চহৰ পৰ্ট চিটি কোনখন আছিল সেইখন হৈছে লোথাল তাত জাহাজ বা নাও এইবোৰৰ জৰিয়তে বেলেগ বেলেগ ঠাইৰ লগত ব্যৱসায় বাণিজ্য চলোৱা হৈছিল গতিকে পৰ্ট চিটি লোথাল হৰপ্পা সভ্যতাত কোনবিধ ধাতুৰ ব্যৱহাৰৰ প্ৰমাণ পোৱা নাযায় আইৰণ বা লোৰ ব্যৱহাৰৰ প্ৰমাণ পোৱা নাযায় হৰপ্পা সভ্যতাৰ লোকসকলে কোনবিধ জন্তুৰ ব্যৱহাৰ জনা নাছিল ঘোঁৰা বহুতো ঠাইত এই সম্পৰ্কত বেলেগ বেলেগ তথ্য আছে মই যিটো পাইছো বা মই যিটো পঢ়িছিলো আগতো যে ঘোঁৰা হৰপ্পা সভ্যতাত ব্যৱহাৰ কৰাৰ প্ৰমাণ পোৱা নাযায় হিন্দু সভ্যতাত কোনবিধ শস্য দুৰ্লভ আছিল ধান তেওঁলোকে অন্যান্য বিভিন্ন খেতি কৰিছিল কিন্তু ধান খেতি কৰাৰ বিশেষ প্ৰমাণ পোৱা নাযায় অৱশ্যে লোঠালত কিছু প্ৰমাণ পোৱা গৈছে বুলি বিশেষজ্ঞসকলে উল্লেখ কৰে যদি পৰীক্ষাত এইটো প্ৰশ্ন আহে ধান হব যে ধানৰ খেতি কৰা হোৱা নাছিল হিন্দু সভ্যতা বাহিয়ে কোনবিধ জন্তুক যথেষ্ট পবিত্ৰ বুলি গণ্য কৰিছিল সাড় গৰুক হিন্দু সভ্যতাবাহী বা হৰপ্পা সভ্যতাবাহীয়ে সাৰ গৰুক ইউনিহৰ্ণ বুল যিটো আছে ইয়াক যথেষ্ট পবিত্ৰ বুলি গণ্য কৰিছিল আপোনালোকে মহিন্দুদাৰো এটা ফিল্ম আছে সেই ফিল্মত আপোনালোকে চাব তাৰ পৰা যথেষ্টখিনি ইয়াৰ পৰা জানিব পাৰিব হিন্দু সভ্যতাৰ বিষয়ে হিন্দু সভ্যতাৰ সময়সীমা আছিল টুৱেণ্টি ফাইভ হাণ্ড্ৰেড বি চিৰ পৰা ছেভেণ্টিন হাণ্ড্ৰেড ফিফটি বি চি অৰ্থাৎ বিফৰ ক্ৰাইষ্ট হিন্দু সভ্যতা কোনে আৱিষ্কাৰ কৰিছিল অলপ আগত উল্লেখ কৰি আহিছোঁ ছাৰজন মাৰ্চেল আৱিষ্কাৰ কৰিছিল তেওঁ কোন আছিল তেওঁ আছিল ডিৰেক্টৰ জেনেৰেল অফ আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ পুৰাত্ব বিভাগৰ সঞ্চালক প্ৰধান আছিল তেওঁ সেই সময়ত যেতিয়া তেওঁ হিন্দু সভ্যতা আৱিষ্কাৰ কৰিছিল তেওঁৰ লগতহে আছিল ৰাখাল দাস বেনাৰ্জী আৰু দয়াৰাম চাহনী তাৰপিছত তলত উল্লেখিত কোনখন হিন্দু সভ্যতাৰ আটাইতকৈ ডাঙৰ চহৰ হিন্দু সভ্যতাৰ আটাইতকৈ ডাঙৰ চহৰ হৈছে ৰাখী গাৰ্হি ৰাখী গৰ্হি যিটো হিচাৰ ডিষ্ট্ৰিকত পৰিছে ভাৰতৰ হাৰিয়ানাত এতিয়া চাওক এই এইটো নতুন নতুন তথ্য হয় বন্ধুসকল তাৰ আগলৈকে দুহেজাৰ চৈধ্য মই যদি মোৰ ভুল হোৱা নাই দুহেজাৰ চৈধ্য মানত এইটো আৱিষ্কাৰ হৈছে ৰাখী গঢ়ি হৈছে হিন্দু সভ্যতাৰ আটাইতকৈ ডাঙৰ চহৰ ইয়াৰ আগলৈকে মহেন্দুদাৰুক হিন্দু সভ্যতাৰ আটাইতকৈ ডাঙৰ চহৰ বুলি কোৱা হৈছিল খনন কাৰ্যৰ সময় অনুযায়ী তলত কোনটো ক্ৰম শুদ্ধ অৰ্থাৎ হিন্দু সভ্যতাৰ বিভিন্ন ঠাই আৱিষ্কাৰ হৈছে যেনে মহেঞ্জুদাৰু চানসুদাৰু হৰপ্পা লোথাল আৱিষ্কাৰ হৈছে এতিয়া খনন কাৰ্য অনুসৰি আমি কোনটো ক্ৰম অনুসৰি সজাব লাগিব হিন্দু সভ্যতাৰ হৰপ্পা প্ৰথমতে আৱিষ্কাৰ হৈছিল তাৰপিছত আৱিষ্কাৰ হৈছে মহিঞ্জুদাৰু তাৰপিছত চানসুদাৰু তাৰপিছত হৈছে লোথাল ইয়াত থকা অনুসৰি ঠিক আছে গতিকে প্ৰথমতে আহিব চা তিনি নম্বৰটো হৰপ্পা তাৰপিছত আহিব মহেঞ্জো দাৰু এক নম্বৰ তাৰপিছত আহিব দুই নম্বৰ চানহুদাৰু একেবাৰে শেষত আহিব লোথাল নেক্সট কালিমংগান চহৰখন ক'ত অৱস্থিত কালিবাংগান ৰাজস্থানত অৱস্থিত হিন্দু সভ্যতাবাহীয়ে কাৰ উপাসনা কৰিছিল হিন্দু সভ্যতাবাহীয়ে পশুপতি ইয়াত চাৰিটা অপশ্যন আছে ইয়াৰ ভিতৰত পশুপতিক তেওঁলোকে উপাসনা কৰিছিল সৰপ্পা সভ্যতাৰ লোকসকলে ডেজ ধাতুৰ ব্যৱহাৰ বিশেষভাৱে জানিছিল তাম তেওঁলোকে তামৰ ব্যৱহাৰ কৰিছিল ইয়াত ইংলিছত ব্ৰঞ্জ বুলি লিখা আছে এইটো ব্ৰঞ্জ নহ'ব এইটো কপাৰ হ'ব কাৰণ তাম আৰু টিন এই তাম আৰু টিন এই দুটা মিলাইহে ব্ৰঞ্জ তৈয়াৰ কৰা হয় গতিকে এইটো আপোনালোকে কপাৰ কৰি ল'ব আৰু ব্ৰঞ্জৰো প্ৰচলন আছিল সেই সময়ত বিভিন্ন ধৰণৰ মূৰ্তি নৰ্তকীৰ মূৰ্তি এটা আৱিষ্কাৰ হৈছে ব্ৰঞ্জৰ আছিল ব্ৰঞ্জৰ প্ৰচলন আছিল তাত অৱশ্যে তামৰ ব্যৱহাৰ বেছি হৈছিল হিন্দু সভ্যতাৰ প্ৰথম আৱিষ্কাৰ হোৱা চহৰখন হ'ল হৰপ্পা পূৰ্বতে উল্লেখ কৰি আহিছোঁ হৰপ্পা হিন্দু সভ্যতাৰ লোকসকলে দেশ সভ্যতাৰ লোকসকলৰ লগত আন্তৰ্জাতিক বেপাৰ সম্পৰ্ক গঢ়ি তোলাৰ প্ৰমাণ পোৱা গৈছে মেচোপটিমিয়াৰ লগত মেচুপতিমিয়াৰ লগত তেওঁলোকৰ হিন্দু সভ্যতাৰ যিবোৰ লিখিত সমল উদ্ধাৰ হৈছে তাত তেওঁলোকে মেলোহা বুলি এটা ঠাইৰ নাম উল্লেখ কৰিছে মেলোহা গতিকে এই মেলোহা ইতিহাবিদসকলৰ মতে মেলোহাই আছিল মেচুপতিমিয়া ঠিক তাৰপিছত হৰপ্পা সভ্যতা আছিল নগৰকেন্দ্ৰিক গ্ৰাম্যকেন্দ্ৰিক নগৰ আৰু গ্ৰাম্য উভয়কেন্দ্ৰিক এটাও শুদ্ধ নহয় শুদ্ধটোতো হ'ব নগৰকেন্দ্ৰিক কাৰণ হৰপ্পা সভ্যতা সম্পূৰ্ণৰূপে এটা নগৰকেন্দ্ৰিক সভ্যতা আছিল হিন্দু সভ্যতাৰ নৰ্তকীৰ মূৰ্তি আৱিষ্কাৰ হৈছিল ক'ত মহিন্দযোদাৰত নৰ্তকীৰ মূৰ্তি আৱিষ্কাৰ হৈছিল হিন্দু সভ্যতাৰ পতন পতনৰ কাৰণ কি আছিল বন্ধুসকল হিন্দু সভ্যতাৰ পতনৰ কাৰণ সম্পৰ্কত ইতিহাবিদসকলৰ মাজত মত পাৰ্থক্য আছে মই ইয়াত যিখিনি মেইন কাৰণ এই কাৰণখিনি উল্লেখ কৰি দিছোঁ পৰীক্ষাত ইয়াৰ পৰাই অপশ্যন থাকিব ভূ প্ৰাকৃতিক পৰিৱৰ্তন বানপানী ভূমিকম্প বা মহামাৰী আৰু বহি আক্ৰমণ এইবোৰ আছিল হিন্দু সভ্যতাৰ পতনৰ মূল কাৰণ বন্ধুসকল আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰিলোঁ হিন্দু সভ্যতাৰ পৰা বহু পাঁচশ হাজাৰ প্ৰশ্ন আহিব পাৰে কিন্তু মই যিখিনি প্ৰশ্ন চিলেক্টেড লৈছোঁ বিভিন্ন পৰীক্ষাত এই প্ৰশ্নসমূহেই ৰিপিটেডলি অহা দেখা গৈছে গতিকে আশা কৰোঁ বন্ধুসকল আজিৰ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে লাইক কৰিব বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব যদি আমাৰ চেনেলৰ পৰা কিবা এটা ভেলু পাইছে তেনেহ'লে হ'লে নহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম জয় অসম জয় হিন্দ